নমস্কাৰ, মই কৰা প্ৰথমটো হেণ্ড এম্ব্ৰইডাৰী। মই প্ৰথমতে চাইডৰ পাৰিকেইটা চাদৰখনৰ পাৰিকেইটা কৰি লৈছোঁ। এটা চাইড কৰা সম্পূৰ্ণ হৈ গ'ল। আঁচলটোত 4টাকৈ দিম ডাঙৰকৈ, আৰু পাৰিকেইটাত সৰু সৰুকৈ দিছোঁ। আঁচলটোত মই 16 চেণ্টিমিটাৰ দিছোঁ আৰু পাৰিকেইটাত 8 চেণ্টিমিটাৰকৈ দিছোঁ। 8 চেণ্টিমিটাৰ 2 চেণ্টিমিটাৰ জোখত চাইডত 1 চেণ্টিমিটাৰকৈ ৰাখিছোঁ, আৰু মাজৰ ঘৰকেইটা 2 চেণ্টিমিটাৰ। আৰু এই কলমটো এটা দাগ দি থৈ গৈছোঁ, কাৰণ চিনকেইটা সমান হ'ব লাগিব, নহ'লে দেখিবলৈ বেয়া লাগিব। আৰু সেই চিন দিয়া মতেই এই চিন স্কেল দি পেঞ্চিল দি বহাই গৈছোঁ। 8 চেণ্টিমিটাৰ। ইয়াত 4পা ফুলত 8 চেণ্টিমিটাৰ হ'ব, আৰু যদি 6পা দি বুলি ভাবে তেতিয়া 12 চেণ্টিমিটাৰ, আৰু 16 চেণ্টিমিটাৰ দিলে 8পা হ'ব। এটা ঘৰত 2 চেণ্টিমিটাৰকৈ থাকে। মই এয়া সূতা ব্যৱহাৰ কৰিছোঁ। এক নেচাত 5 টকাকৈ লয়। প্ৰথমতে এটা চুকেদি বাহিৰৰ ভৰাইছোঁ, তাৰপিছত এই পোনে পোনে লৈ আহিম। সেইটো ঘৰৰে সেই চাইডেদি ওলাই আকৌ সেইপিনে লৈ যাম দীঘলীয়াকৈ। ৰাউণ্ডটো প্ৰথমতে বনাই ল'ম। পাৰিকেইটাত মই 2টা কালাৰ ব্যৱহাৰ কৰিছোঁ। এয়া গ'ল। প্ৰথমতে এই 1 নম্বৰ ঘৰটোদি ওলাই 2 নম্বৰ ঘৰত সূতাটো ভৰাই 3 নম্বৰ ঘৰদি উলিয়াই দিব লাগিব, কাৰণ এতিয়া গাঁঠি এটা হৈ যাব, নহ'লে খুলি যাবও পাৰে বা দেখিবলৈ বেয়া লাগিব। তাৰপিছত বেজীটো ভৰাই সূতাডাল মোচাই দি এনেকৈ কৰি ঘূৰাই দিছোঁ, দেখিছে নহয়? সেনেকৈ ঘূৰাই দি আকৌ তলেদি বেজীটো সোমাই দিব লাগিব। তাৰপিছত আকৌ ইটো ঘৰত ভৰাম এবাৰ। তাতে চাইডেদি ভৰাই ওপৰেদি ওলাই দিছোঁ, আকৌ তাতে ভৰাই দিম বেজীটো। এতিয়া নেক্সট ঘৰটো একেদৰে ভৰাই যাম। সূতাডাল পাক খাই থাকিলে নহ'ব, সূতাডাল সোঁ চাইডলৈ আনি ল'ব লাগিব। তাৰপিছত এনেকৈ কৰি বাওঁ চাইডলৈ টানি দিব লাগিব। খুবেই সহজ হয়। আৰু ইয়াত মই 2টা ফুলৰ মাজত এটা গাঁঠি এটা দি দিম, কাৰণ তেতিয়া দেখিবলৈও ভাল লাগে, আৰু ৰছীডাল এনেকৈ ঢিলা হৈ থকা যেন নালাগে। ফ্ৰেমটো খুলি দিয়াৰ পিছত দেখিবলৈ বেয়া লাগে, সেইকাৰণে গাঁঠিটো দি দিলে ধুনীয়া ফিটিং হৈ থাকে। নিদিলেও একো নাই, কিন্তু দিলে ভাল লাগে। মোৰ এপাহ কৰি হৈ গ'ল। ইয়াতো 2টা ফুলৰ মাজত এনে গাঁঠি এটা দি দিম। চাইড দি 2 নম্বৰ মাজৰ ঘৰটো মাজত ভৰাব লাগিব। সূতাডাল 1 চেণ্টিমিটাৰ জোখত মাজত ভৰাব লাগিব, কাৰণ ইপিনে আকৌ এইটো বেলেগ কালাৰ এটা হ'ব। 1 নম্বৰ দি ভৰাই 2 নম্বৰত ভৰাই পিনে 3 নম্বৰ দি ওলাই দিছোঁ। য'ত ক'ত ভৰাই এইটো কথা নাই, কিন্তু 1ৰ পৰা 2 নম্বৰলৈ ভৰাই পিনে আকৌ 3 নম্বৰ সূতাডাল উলিয়াই তাতহে প্ৰথম পা বনাব লাগিব। এয়া মোৰ কমপ্লিট হৈ গ'ল বগা ৰাউণ্ডটো। এইবাৰ মই আকাশী কালাৰটো ব্যৱহাৰ কৰিছোঁ। সম্পূৰ্ণ 2 চেণ্টিমিটাৰ ঘৰটোত 1 চেণ্টিমিটাৰ এনেকৈ কৰি 1 চেণ্টিমিটাৰ বগা দিছোঁ, 1 চেণ্টিমিটাৰ বেলেগ কালাৰ ব্যৱহাৰ কৰিছোঁ। সেইটো চিন দি নল'লেও হয়, এটা জোখত দি দিলেও হয়। এক নম্বৰটো ভৰাই 2 নম্বৰটোত সোমাই আকৌ 3 নম্বৰটো সূতাডাল উলিয়াই লৈছোঁ। উলিয়াই পিনে একেদৰে কৰি যাম। খুবেই সহজ হয়, খালি টাইম লাগে আৰু বহুতখিনি। হেণ্ড এম্ব্ৰইডাৰী কৰাটো এনেও কষ্টৰ কাম।
কৰি থাকিলে ভাল লাগে কিবা এটা। খুব সহজতেই কৰিব পাৰি। এই দুইপাহ ফুলৰ মাজত আকৌ এনেকৈ কৰি গাঁঠি এটা দি গৈছোঁ। এতিয়া দেখিবলৈ কিবা এটা ভাল লাগে ফুলপাহ। ইটোতো এনেকৈ কৰি গাঁঠি দি দিম। এয়া মোৰ কমপ্লিট হ'ব আৰু। যদি ভিডিঅ'টো ভাল পায় পেজটো ফ'ল' কৰি দিব। এয়া মোৰ কৰি কমপ্লিট হৈ গ'ল। এয়া 8 চেণ্টিমিটাৰকৈ আছে 4 পাহ ফুল, আৰু এয়া 8 পাহ দিয়া হৈছে 16 চেণ্টিমিটাৰকৈ, 4 চাইডে 16 চেণ্টিমিটাৰ।